নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত মই লৈ আহিছোঁ ক্লাছ টুৰ চতুৰ্থ সাময়িকী মূল্যায়নৰ 2023 বৰ্ষৰ কুৱেশ্যন পেপাৰসমূহ। এই কুৱেশ্যন পেপাৰখিনি মই লৈ আহিছোঁ দ্বিতীয় শ্ৰেণীৰ পৰিৱেশখন কলা শিক্ষা, মাতৃভাষা আৰু গণিত এই কেইটা বিষয়ৰ ওপৰত। আৰু ইয়াৰ আগৰ ভিডিঅ'টোত মই ইংৰাজীৰ ওপৰত এটা ভিডিঅ' বনাই থোৱা আছে, যদিহে তোমালোকে চোৱা নাই তেতিয়াহ'লে মোৰ ডেছক্ৰিপশ্যন বক্সত দি থৈ দিয়া আছে, তাতে গৈ তোমালোকে চাই ল'বা, তেতিয়া পাবা। ইয়াৰ আগৰ ভিডিঅ'টোত মই পৰিৱেশৰ ওপৰত দি থৈ দিয়া আছে, গতিকে যদিহে চোৱা নাই তেতিয়াহ'লে চাই ল'ব পাৰিবা। মই আজি এই প্ৰশ্ন মানে এই কুৱেশ্যনখনত মই আজি লৈ আহিম মাত্ৰ মাতৃভাষা, গণিত আৰু কলা শিক্ষাৰ ওপৰত। প্ৰথমে মই কলা শিক্ষাৰ ওপৰতে আনিছোঁ। কলা শিক্ষা হৈছে চতুৰ্থ সাময়িকী মূল্যায়নৰ কলা শিক্ষাত মই আনিছিলোঁ যে তলৰ 1 নম্বৰ কুৱেশ্যন হৈছে যে তলৰ ছবিটো ডাঙৰকৈ আঁকা, এইগিলা পাতৰ ছবি দি থৈ দিয়া আছে আৰু সেই পাতগিলা ডাঙৰকৈ আঁকিবলৈ দিয়া হৈছে। 2 নম্বৰ প্ৰশ্নটো হৈছে এটা আমৰ ছবি আঁকি ৰং কৰা। 3 নম্বৰ প্ৰশ্নটো হৈছে এখন জাতীয় পতাকাৰ ছবি আঁকা। আৰু 4 নম্বৰত হৈছে এপাহ ফুলৰ ছবি আঁকা। আৰু 5 নম্বৰ দিয়া আছে হাতৰ কাম, মাটিৰে এটা কমলা তৈয়াৰ কৰা। আৰু 6 নম্বৰ দিয়া হৈছে তুমি ভাল পোৱা এটি গীত গোৱা। এইখনেই আছিল ক্লাছ দ্বিতীয় শ্ৰেণীৰ কলা শিক্ষাৰ প্ৰশ্ন পেপাৰখন। তাৰপিছত মই লৈ আহিছোঁ চতুৰ্থ গোট মূল্যায়ন 2023 বৰ্ষৰ মাতৃভাষা দ্বিতীয় শ্ৰেণীৰ। এতিয়া দ্বিতীয় হৈছে 1 নম্বৰ প্ৰশ্নটো হৈছে তলৰ কবিতাটি সম্পূৰ্ণ কৰা। চ'ত বহাগত ঋতু বসন্ত, বেৰিকীয়ে সলাই পাত, এই পদ্যফাকি সম্পূৰ্ণকৈ লিখিব লাগিব। আৰু 2 নম্বৰ প্ৰশ্নটো হৈছে শুদ্ধ উত্তৰটোত ৰাজচিন দিয়া। সোণাটিহঁতৰ ৰান্ধনীঘৰত কি হৈছিল, মাকে পিছলি পৰিল, খুটুং খাটাং খিটিং খাটাং বাজিল কাঁহী বাতি, ইয়াৰ ভিতৰত কোনটো হৈছিল সেইটোত ঠিক মাৰ্ক দিব লাগিব। আৰু 6 নম্বৰ হৈছে আমাৰ দেশ কোন চনত স্বাধীন হৈছিল, দুটা চন দিয়া আছে 1950 আৰু 1947 চন, যিটো শুদ্ধ হয় তাত ঠিক মাৰ্ক দিব লাগিব। আৰু 9 নম্বৰ হৈছে কোন তাৰিখে গণৰাজ্য বা গণতন্ত্ৰ দিৱস হিচাপে পালন কৰা হয়, ইয়াত 2টা অপশ্যন দিছে যে 1 26 জানুৱাৰী আৰু 2 নম্বৰ হৈছে 15 আগষ্ট, যিটো শুদ্ধ হয় তাত ট্ৰিক মাৰ্ক দিব লাগিব। আৰু 9 নম্বৰ হৈছে ডাকঘৰৰ জৰিয়তে টকা পইচা পঠালে কি বুলি কোৱা হয়, পাৰ্চেল কৰা, মনি অৰ্ডাৰ কৰা বোলে। এতিয়া ইয়াৰ 2টাৰ ভিতৰত যিটো হয় তাতে ট্ৰিক মাৰ্ক দিব লাগিব। আৰু 9 নম্বৰ প্ৰশ্নটো হৈছে মাঘৰ বিহু কোনটো ঋতুত হয়, 2টা ঋতু দি থৈ আছে বসন্ত আৰু শীত ঋতুত, ইয়াৰ ভিতৰত যিটো ঋতু শুদ্ধ হয় তাত ঠিক মাৰ্ক দিব লাগিব। 3 নম্বৰ প্ৰশ্নটো লৈ আহিছোঁ। 3 নম্বৰ প্ৰশ্নটো হৈছে যুক্তাক্ষৰ ভাঙা আৰু সাজা। এতিয়া যুক্তাক্ষৰ ইয়াত ভাঙি থোৱা আছে ধুনীয়াকৈ, তাতে তোমালোকে সাজি দিবা। তাৰপিছত 4 নম্বৰটো হৈছে বাকচৰ পৰা উপযুক্ত শব্দটো ভৰাই বাক্যটো সম্পূৰ্ণ কৰা। ওপৰত বাকচত শব্দ দি থৈ দিছে আৰু সেই শব্দটো তলত দিয়া বাক্যকেইটাত ভৰাব লাগিব। শব্দকেইটা কি দিছে চোৱাচোন, জনগণ মন, পাৰ্চেল, গুল্ম, বসন্ত, ৰামায়ণ। এতিয়া 1 নম্বৰ দিছে আমাৰ ৰাষ্ট্ৰীয় সংগীতটোৰ নাম কি, ইয়াত লিখিব লাগিব। আৰু খালী ঠাই লিখিব কালৰ গছে পাত সলায়, কোনটো কালত গছে পাত সলায়, এইটো ভৰাই দিব। ডাকঘৰৰ যোগেদি বস্তু কিতাপ পত্ৰ পঠিওৱাৰ বা অনা কাৰ্যক ড্ৰেছ কৰাবলৈ, ইয়াত কিটো হয় লিখি দিবা, বাল্মীকিয়ে ড্ৰেছ ৰচনা কৰিছিল। আৰু 9 নম্বৰ হৈছে সৰু জোপোহা গছক ড্ৰেছ বোলে। তাৰপিছত আহিছে 5 নম্বৰ হৈছে কংসৰ লগত খংস মিলোৱা। কংস দিয়া আছে ধান খেতি থকা ঠাই, পদুম ফুলৰ আন এটা নাম, যে এটা হাৰত শৰৎকাল। আৰু খংস দিছে গ্ৰীষ্ম ঋতু, শেৱালি ফুল ফুলে, ধাননি অজ। তাৰপিছত 7 নম্বৰটো দিয়া হৈছে তিনিশাৰী হাতৰ আখৰ লিখা গ্ৰীষ্ম ঋতুত গৰম বেছি, এই বাক্যশাৰী তিনিশাৰী হাতৰ আখৰ লিখি দিব লাগিব। আৰু 8 নম্বৰ হৈছে পাঠ পঢ়া। 102 নম্বৰ পেজত আছে আজি 15 আগষ্ট স্বাধীনতা দিৱস, সেইটো যিটো পাঠটো হয় তাৰ পৰা পঢ়িব দিয়া হৈছে ইয়াত। এইখনেই আছিল ক্লাছ দ্বিতীয় শ্ৰেণীৰ অসমীয়া প্ৰশ্ন পেপাৰখন। ইয়াৰ পিছত মই লৈ আহিছোঁ গণিতৰ প্ৰশ্ন পেপাৰখন।
গণিতৰ প্ৰশ্নপত্ৰ হৈছে এক নম্বৰটো হৈছে উত্তৰ লিখা, উত্তৰ লিখা আছে প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰতে দুই নম্বৰকৈ দিয়া হৈছে। মুঠ ছটা প্ৰশ্ন কটা হৈছে। কোনটো ডাঙৰ সংখ্যা? 72, 70। ইয়াত সংখ্যাকেইটামান চাৰিটা দি থৈ দিয়া আছে, সেই চাৰিটা সংখ্যাৰ পৰা যিটো সংখ্যা শুদ্ধ হয় তাত সেই সংখ্যাটো লিখি দিলে হৈ গ'ল। আৰু 2 নম্বৰ হৈছে কোনটো বস্তু আটাইতকৈ গধুৰ, ক্ৰিকেট বল নে মাৰ্বল গুটি? যিটো শুদ্ধ হয় সেইটো লিখি দিব লাগিব। খালী ঠাইত কোনটো ছবি হ'ব লিখিব লাগিব। আৰু আখৰেৰে সংখ্যাটো লিখা, আখৰেৰে লিখা এইটো কি হয়, 15, 15টো আখৰেৰে লিখি দিব লাগিব। আৰু ইটো হৈছে সংখ্যাত লিখা, সংখ্যাত লিখিব দিছে 58, 58 শব্দটো আখৰেৰে লিখি থৈছে, এইটো সংখ্যাৰে লিখি দিব লাগিব। তাৰপিছত F2 হৈছে এহাত দীঘল ৰছী আৰু এবেগে দীঘল ৰছী, কোনটো বেছি দীঘল ৰছী? তাৰপিছত 2 নম্বৰ হৈছে যোগ কৰা, 7ৰ লগত 5 যোগ, 12ৰ লগত 0 যোগ, 55ৰ লগত 36 যোগ, এইকেইটা যোগ কৰা কৰিব দিছে। আৰু বিয়োগ কৰা ঠিক তেনেদৰে 5টা দিয়া হৈছে বিয়োগ কৰা। আৰু 4 নম্বৰটো হৈছে 98 সংখ্যাটোত একক আৰু দশকৰ স্থানত কি কি সংখ্যা আছে লিখা, এককৰ ঘৰত কি হ'ব আৰু দশকৰ ঘৰত কি হ'ব লাগে, সংখ্যাটো লিখি দিব লাগিব। তাৰপিছত 5 নম্বৰ হৈছে দেৱুৱে 2খন ক্ৰিকেট খেলৰ যথাক্ৰমে 40 ৰাণ আৰু 41 ৰাণ কৰিছিল, দেৱুৱে খেল দুখনৰ মুঠ কিমান ৰাণ কৰিছিল? এতিয়া 40 আৰু 41 দুয়োটা ৰাণে যোগ কৰি দিলে উত্তৰটো ওলাই যাব। আৰু 6 নম্বৰটো হৈছে দীপুৰ দোকানত 25 বস্তা চাউল, 12 বস্তা দাইল আৰু 31 বস্তা আলু আছে, দোকানখনত মুঠ কেইবস্তা আছে? এতিয়া ইয়াত প্ৰত্যেকটো বস্তাৰ 25 বস্তা চাউল, 12 বস্তা দাইল আৰু 31 বস্তা আলু, এইকেইটা গোটেইকেইটা যোগ কৰি দিলে যিটো পোৱা যাব সেইটোৱে উত্তৰ সূত্ৰ হ'ব। আৰু 7 নম্বৰ প্ৰশ্নটোৱে যোগৰ নৰ যোগৰ নেওতাখন লিখা, নফলা যিখন নেওতা হয় সেইফলা নেওতাখন লিখি দিব কৈছে। এইটোৱে আছিল গণিতৰ, এইখনেই আছিল গণিতৰ প্ৰশ্ন পেপাৰখন। যদিহে মোৰ এই ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু কাষতে থকা বেল আইকনটো দবাই ৰাখিবা। থেংক ইউ ছ' মাছ।